চাওক চিচি বৰগাঁও যিহেতু এটা নতুন সমষ্টি আৰু এই নতুন সমষ্টিটোত ৰাইজৰ দলৰ ইয়াত গণভিত্তি আছে আজি অখিল গগৈ ডাঙৰীয়া আহিছে আৰু অখিল গগৈ ডাঙৰীয়াক আদৰিবৰ কাৰণে আজি আপোনালোকে দেখিছে যে হাজাৰ হাজাৰ মানুহ ইয়াত উপস্থিত হৈছে গতিকে আজি ৰাইজৰ দলে চিচি বৰঙা সমষ্টিৰ ৰণসীংা বজাব আৰু ছাব্বিছৰ যি বিধানসভা নিৰ্বাচন এই নিৰ্বাচনত ৰাইজৰ দলে অংশগ্ৰহণ কৰিব আপোনালোকে দেখিছে যে ইয়াতে এতিয়া সকলো প্ৰান্তৰ পৰা আমাৰ চিচি বৰঙাৰ পৰা এটা বৃহৎ ৰেলী কৰি এতিয়া অখিল গগৈ ডাঙৰীয়াক ঘুৱা দললৈ আগবঢ়াই অনা হৈছে গতিকে আমি আজি চিচুভঙা সমষ্টিৰ পৰা আমি অসমৰ ৰাইজক বাৰ্তা দিব খুজিছোঁ যে চিচুভা সমষ্টিত আগন্তুক দিনত ৰাইজৰ দলে বিধানসভাৰ যি নিৰ্বাচন আছে নিৰ্বাচনত অংশগ্ৰহণ কৰিব আৰু জিকি আহিব এই যোগদান কাৰ্যসূচী সম্পূৰ্ণৰূপে ছাব্বিছক উদ্দেশ্য কৰি নেকি নিশ্চিত ৰূপে পঞ্চায়ত নিৰ্বাচন আহি আছে আৰু ছাব্বিছত যি বিধানসভা নিৰ্বাচন আপোনালোকে জানে যে এতিয়া বিজেপিৰ প্ৰতি মানুহৰ মুহ ভংগ হৈছে বিজেপিয়ে এতিয়া যি ধৰণে জনতাক শোষণ আৰু লুণ্ঠন কৰিছে দেখিছে যে এতিয়া ঘৰে ঘৰে স্মাৰ্ট মিটাৰ লগাই দিছে যি ধৰণে মূল্য বৃদ্ধি হৈছে তাৰ যাৰ ফলত এতিয়া বিজেপিৰ প্ৰতি মানুহৰ মুহ ভংগ হৈছে আৰু ৰাইজৰ দল যিহেতু আপোনালোকে জানে যে ৰাইজৰ দলটো এটা আঞ্চলিক দল আৰু এই দলটোক অখিল গগৈ ডাঙৰীয়াই নেতৃত্ব দি আছে আপোনালোকে দেখিছে যে জাতীয় জীৱনৰ যি সমস্যা এই সমস্যাসমূহ অখিল গগৈ ডাঙৰীয়াই বিধানসভাত শক্তিশালীৰ ওপৰত উপস্থাপন কৰিছে গতিকে আমি ভাবোঁ যে অখিল গগৈ ডাঙৰীয়াক যদি আমি চি চি বঙাৰ পৰা আৰু এজন বিধায়ক আমি সহযোগী হিচাপে দিব পাৰোঁ তেতিয়াহ'লে অসমৰ বলিষ্ঠ কণ্ঠ হৈ অখিল গগৈ ডাঙৰীয়াৰ জাতীয় জীৱনৰ যি সমস্যা আমাৰ অসমৰ যি সমস্যা সাধাৰণ জনতাৰ যি সমস্যা এই সমস্যাবোৰ বিধানসভালৈ লৈ যাবৰ কাৰণে সক্ষম হ'ব আৰু এটা কথা স্পষ্ট কৰি থওঁ যে দুহেজাৰ ছাব্বিছ চনত ৰাইজৰ দলক নোলোৱাকৈ কোনো দলে চৰকাৰ গঠন কৰিব নোৱাৰে এই কথা স্পষ্ট গতিকে ৰাইজৰ দলৰ ভূমিকা থাকিব ৰাইজৰ দলে চৰকাৰ গঠন কৰাত উল্লেখনীয় ভূমিকা ল'ব আৰু অখিল গগৈ ডাঙৰীয়াই দুহেজাৰ ছাব্বিছত অখিল গগৈ ডাঙৰীয়াৰ নেতৃত্বতে চৌকা হ'ব বুলি আমি বিশ্বাস কৰোঁ